চাৰিং অপুত্র কন্যা সহ মহিলা সন্ধানহীন আৰক্ষী চকীত অভিযোগ দাখিল। শিৱসাগৰ জিলাৰ আমগুৰি পত্নী পুত্ৰ আৰু কন্যাৰ একেলগে সন্ধানহীন হোৱাৰ এক ঘটনা পোহৰলৈ আহিছে। আমগুৰি চাৰিং দুৱাৰপাৰাৰ নিৰ্বাসী হীৰক জ্যোতি বৰাৰ পত্নী জ্যোতি বৰা, তেওঁ বয়স 24 বছৰ, পুত্ৰ সুৰজ বৰা, কন্যা নিমিষা বৰা 24 ছেপ্টেম্বৰৰ পৰা সন্ধানহীন হৈ আছে। ঘটনা বিৱৰণ মতে নিজৰ ঘৰৰ পৰা সন্ধানহীন হোৱা পত্নী পুত্ৰ আৰু কন্যাৰ সন্দৰ্ভত হীৰক জ্যোতি বৰাই ইতিমধ্যে স্থানীয় গৌৰীসাগৰ আৰক্ষী থানাত লিখিত অভিযোগ দাখিল কৰিছে। দিন হাজিৰা কৰি পৰিয়াল পোহপাল দিয়া হীৰক জ্যোতি বৰাই পত্নী পুত্ৰ কন্যা সন্ধানহীন হোৱাত মানসিকভাৱে ভাগি পৰিছে। সদাশয় ব্যক্তিয়ে সম্ভেদ পালে হীৰক জ্যোতি বৰাৰ 767-96439 নম্বৰত যোগাযোগ কৰিবৰ বাবে অনুৰোধ কৰিছে। গৌৰীসাগৰৰ পৰা শ্ৰদ্ধা মালী, ৰিপৰ্ট দি পাব্লিক নিউজ। 24 ছেপ্টেম্বৰ দিনাখন মোৰ মানুহজনী ঘৰৰ পৰা অন্তৰ্গত হেৰালে। কিন্তু মই হাজিৰা কৰিবলৈ যোৱাৰ আগত ঘৰত নাছিলোঁ, হাজিৰা কৰিবলৈ গৈছিলোঁ। গতিকে শ্ৰী জ্যোতি বৰা আৰু পুত্ৰ শ্ৰী সুৰজ বৰা আৰু কন্যা শ্ৰী নিমিষা বৰা আজি অন্তৰ্গত আজি 4 দিন হ'ল, কোনো হিচাপ ওলোৱা নাই। গৌৰীসাগৰ আৰক্ষী থানাত জনালোঁ, আৰক্ষী একো জনোৱা নাই। গতিকে কোনোবাই যদি সদায় ব্যক্তিয়ে পাইছে, এই চেনেলতে যোগাযোগ কৰি জনাব।